গুড মর্নিং স্টুডেন্টস আজি মই তোমালোকক বিজ্ঞানৰ এটা লেচন দিবলৈ গৈ আছোঁ সেইটোৰ নামটো হ'ল পদাৰ্থৰ অৱস্থা ক্লাছটোত মই তোমালোকক বুজাইছিলোঁ আমাৰ চাৰিওকাষৰ বস্তুবোৰ বিশুদ্ধ হয়নে এতিয়া যিটো লেচন দিবলৈ গৈ আছোঁ এইটোৰ নাম হ'ল পদাৰ্থৰ অৱস্থা পদাৰ্থৰ অৱস্থা বুলি ক'লে সাধাৰণতে আমি কি বুজোঁ তিনিটা অৱস্থা বুজোঁ হয়নে এটা হ'ল গতা আনটো হ'ল জুলীয়া তিনি নম্বৰ ষ্টেজটো হ'ল গেছীয় কটা বস্তু বুলি কোৱাৰ লগে লগে আমাৰ মনত কোনটো আহে কোৱাচোন তোমালোকে যিবিলাক বস্তু সাধাৰণতে লাৰিলে টান অনুভৱ হয় তোমালোকে ঘৰত প্ৰত্যেকে ব্যৱহাৰ কৰা কেণ্ডেল বা মমবাতি হয়নে মমবাতি এডাল প্ৰথম অৱস্থাত দোকানৰ পৰা যেতিয়া আমি কিনি আনো তেতিয়া কেনেকুৱা অৱস্থা থাকে কটা অৱস্থা থাকে আৰু যেতিয়া আমি আনি সেইডাল ইউজ কৰোঁ জুইকাঠিৰে মাৰি দিওঁ ৰেচলাইৰে মাৰি দিওঁ তেতিয়া সি জ্বলি যায় জ্বলাৰ লগে লগে সি কি হয় পিঘলন হয় গলিবলৈ ধৰে ধৰাৰ লগে লগে এটা সময়ত সি গলি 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 কি হয় ওপৰৰে ধোঁৱা ওলাই থাকে ধোঁৱা ওলাই ওলাই সেই মমবাতিডাল শেষ হৈ যায় ইয়াৰ পৰা আমি কি গম পালোঁ যে পদাৰ্থৰ তিনিটা অৱস্থা গতা জুলীয়া আৰু গেছীয় এই তিনিটা অৱস্থাৰ লগত জড়িত হৈ থকা এটা অতগতভাৱে সম্পৰ্ক থকা সেইটো হ'ল উষ্ণতা উষ্ণতাই এই অৱস্থাকেইটাৰ পৰিৱৰ্তন ঘটায় অৰ্থাৎ উষ্ণতা বাঢ়িলে অৱস্থাৰ পৰিৱৰ্তন ঘটে যদি গতা বস্তু এটাৰ গতা বস্তু এটাৰ আমি অনবৰতে টেম্পাৰেচাৰ দি থাকোঁ তেতিয়াহ'লে গতা বস্তুটো কি হ'ব ধৰে জুলীয়া অৱস্থা প্ৰাপ্ত হয় যেনেকুৱা বৰফ যদি তোমালোকে বৰফৰ কথা ভাবা বৰফটো কি গতা হৈ থাকে আৰু বৰফ কিমান ডিগ্ৰী চেলচিয়াছ পানী কিমান ডিগ্ৰী চেলচিয়াছত বৰফ হয় তোমালোকে নিশ্চয় জানা পানী সাধাৰণতে শূন্য ডিগ্ৰী চেলচিয়াছত গতা মাৰে অৰ্থাৎ বৰফ হয় জুলীয়া অৱস্থাৰ পৰা গতা মাৰে কিমান ডিগ্ৰী চেলচিয়াছত জিৰ' ডিগ্ৰী চেলচিয়াছত আৰু বৰফৰ পৰা যেতিয়া বৰফটো পূৰা গলি গলি পানী হয় আৰু সেই পানীক যেতিয়া আমি কি কৰোঁ গৰম কৰোঁ অৰ্থাৎ উষ্ণতা দিওঁ তেতিয়া সেই পানীখিনি কি হয় উতলিবলৈ ধৰে উতলাৰ লগে লগে সেইখিনি কি হয় গেছীয় অৱস্থা প্ৰাপ্ত হয় তাৰ মানে কি ইয়াৰ লগত অহা এটা সম্পৰ্ক হ'ল উষ্ণতা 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 এটা ডাঙৰ ফেক্টৰ উষ্ণতাৰ এছআই একক কি তোমালোকক প্ৰায় পৰীক্ষাত আহে দেই উষ্ণতাৰ এছআই একক কি এছআই একক হ'ল কেলভিন কেলভিন পৰীক্ষাত প্ৰায় আহি থাকে যে উষ্ণতাৰ এছআই এককটোৰ নাম কি এছআই এককটোৰ নাম হ'ল কেলভিন কিন্তু প্ৰায়ভাগ ষ্টুডেণ্টে কি কৰে উষ্ণতাৰ এছআই একক চেলচিয়াছ বুলি ভুল কৰি থৈ আহে হয় উষ্ণতাৰ এছআই এককটো চেলচিয়াছো হয় কিন্তু আমি যদি আমাক যদি পৰীক্ষাত সোধে এছআই একক কি তেতিয়াহ'লে আমি লিখিব লাগিব কেলভিন এতিয়া আৰু এটা কথা চেলচিয়াছ আৰু কেলভিন এই দুটা যে উষ্ণতাৰ একক হয় ইহঁতৰ মাজৰ সম্পৰ্কটো কি তোমালোকক সুধিব পাৰে যে জিৰ' ডিগ্ৰী চেলচিয়াছ সময়ত কিমান কেলভিন তেতিয়া তোমালোকে কি কৰিব লাগিব জানানে জিৰ' ডিগ্ৰী চেলচিয়াছ এই জিৰ' ডিগ্ৰী চেলচিয়াছটো যদি তোমালোকে কেলভিনলৈ পৰিৱৰ্তন কৰা তেতিয়ালৈকে আহিব 273 কেলভিন অৰ্থাৎ জিৰ' ডিগ্ৰী চেলচিয়াছ ইজ ইকুৱেল 273 কেলভিন এতিয়া পৰীক্ষাত তোমালোকক কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে জানানে মই দেখুৱাই দিছোঁ দুটামান এক্সাম্পল ছাপ'জ তোমালোকক এক্সামত সুধিলে ইউনিট টেষ্ট আহিব দেই মই এই যিটো লেচন তোমালোকক শিকাই আছোঁ ইয়াৰ পৰা আহিব কৈছে মনোযোগ দিবা অকণমান যদি সোধে যে 30 ডিগ্ৰী চেলচিয়াছটোক তোমালোকে কেলভিনলৈ পৰিৱৰ্তন কৰা তেতিয়া তোমালোকে কি কৰিবা জানা মইতো তোমালোকক ক'লোঁ যে 0 ডিগ্ৰী চেলচিয়াছ সমান 273 কেলভিন এতিয়া যিহেতু তোমালোকক সুধিছে যে 30 ডিগ্ৰী চেলচিয়াছটো কেলভিনলৈ পৰিৱৰ্তন কৰা তোমালোকে জানা যে 0 ডিগ্ৰী চেলচিয়াছ সমান 273 কেলভিন চ' 30 ডিগ্ৰী চেলচিয়াছ সমান কিমান হ'ব 30 প্লাছ 273 কাৰণ 0 ইজ ইকুৱেল টু 70 দেন 30 ডিগ্ৰী মানে 30 প্লাছ 273 ডেট ইজ ইকুৱেল এড কৰি গ'লে হ'ল 270 তোমালোকে জানাই এড কৰিব সেইটোৱে মই শিকাই দিব নালাগে 303 বুজি পাইছা ন এই এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকৰ এক নম্বৰ থাকিব আৰু মই আশা কৰোঁ তোমালোকে যেন ভুল নকৰা হৈ গ'ল এতিয়া আৰু এটা কথা আহিব যে কিছুমান বিজ্ঞানসন্মত সূত্ৰ আছে এতিয়া ধৰা বৰফৰ গলনাংক কি বা বিগলনৰ লিনটাপ কি বা পদাৰ্থ এটা কি উষ্ণতাত গলিবলৈ ধৰে এতিয়া বৰফৰ গলনাংক বুলি ক'লে কি হ'ব যি নিৰ্দিষ্ট উষ্ণতাত বৰফ গলি
পানীর অবস্থা প্রাপ্ত হয় সেইটোকে বরফের গলনাঙ্ক বলে কোয়া হয়। আর বরফের গলনাঙ্ক কি 273 কেলভিন, এইটা মনত রাখবা বরফের গলনাঙ্ক। বরফের গলনাঙ্ক এইটো হয় বরফের গলনাঙ্ক দে, বরফের গলনাঙ্ক এইটো। ঠিক সেইদরে তোমালোকক যে কেতিয়াবা সুধে পানী কিমান ডিগ্রি সেলসিয়াসত উতলে, পানী 100 ডিগ্রি সেলসিয়াসত উঠে, অর্থাৎ পানী কিমান ডিগ্রি সেলসিয়াসত গেসীয় অবস্থা প্রাপ্ত হয়, পানী 100 ডিগ্রি সেলসিয়াসত গটা অবস্থা প্রাপ্ত হয়। এতিয়া তোমালোকে সুধিব, এতিয়া ধরা এই পদার্থর অবস্থা কেটা যে গটা, জলীয় আর গেসীয় বালু, ইয়ার লগত অতপ্রতভাবে থাকা রিলেশনটি হল উষ্ণতা। উষ্ণতায় মানে কি করিব পারে, উষ্ণতায় পদার্থর অবস্থা এটা সেন্স করিব পারে। উষ্ণতার এসআই একক হল কেলভিন। এতিয়া আরো একটা কথা ইয়াতে আহিব দে, উষ্ণতার লগে লগে আমার চাপরও একটা সম্পর্ক আছে, অর্থাৎ চাপ দিলেও পদার্থর আকার আকৃতি সলনি হব পারে। চাপর এসআই একক কি, চাপর এসআই একক হল পাস্কেল। চাপ যেটো প্রেসার বলে কয়, চাপর এসআই একক হল এসআই একক পাস্কেল। আৰু যোৱা চেপ্টাৰত তোমালোকক যে মই কৈছিলোঁ যে আমাৰ চাৰিওকাষৰ পদাৰ্থবোৰ কি কি অৱস্থাত পোৱা যায়, বিভিন্ন অৱস্থাত পোৱা, তোমালোকে মোক এতিয়া সুধিব পাৰা যে পদাৰ্থটো আমি মিশ্ৰণ হিচাপে পাওঁ, সমসত্ব মিশ্ৰণ, অসমসত্ব মিশ্ৰণ, দ্ৰৱণ কি, এতিয়া গোটেইখিনি বস্তু তোমালোকৰ এই এইখিনি বস্তুত আছে যে উষ্ণতাই কিন্তু কি কৰিব পাৰে, পদাৰ্থটোৰ অৱস্থাৰ সাল সলনি কৰিব পাৰে।